নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি দুটা গুৰুত্বপূৰ্ণ বিষয় লৈ আপোনালোকলৈ এই ভিডিঅ'টো আগবঢ়াই দিছোঁ। আৰু প্ৰথমবাৰৰ কাৰণে ভিডিঅ'টো চাই যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। ইতিমধ্যেই আপোনালোকে গম পাইছে যে যিহেতু ইলেকশ্যনৰ অধিসূচনা জাৰি কৰা হৈছে, সেইকাৰণে BTC যি LP শিক্ষকৰ ভেৰিফিকেশ্যন চলি আছিল সেই কাৰ্যসূচী পষ্টপন কৰা হৈছে। সেই বিষয়ে ইতিমধ্যে এটা ভিডিঅ'ত আপোনালোকক জনাইছোঁ আৰু আপোনালোকেও বহুতেই গম পাইছে। গতিকে আমি যিটো দেখিছিলোঁ যে BTC যি ভেৰিফিকেশ্যন চলিছিল আৰু আগতীয়াকৈ BTC এপইণ্টমেণ্ট দিয়া হ'ব, এনেধৰণৰ এটা ধাৰণা বা কথা চলিছিল, কিয়নো তেওঁলোকৰ পিছত এডভাৰ্টাইজমেণ্ট ওলায়ো আগতীয়াকৈ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাম আগবাঢ়িছিল। আৰু অসমৰ ক্ষেত্ৰত DEEৰ ফালৰ পৰা কোনো ফিজিকেল ভেৰিফিকেশ্যন এতিয়ালৈকে হোৱা নাছিল আৰু বহুতেই এই ক্ষেত্ৰত ভাল পাইছিল যে অভাৰলেপিঙৰ সমস্যাটো সমাধান হ'ব, এনেধৰণৰ এটা চিন্তা আছিল। যদি BTC যিহেতু প্ৰাৰ্থী প্ৰায় একেখিনিয়ে, গতিকে BTC যদি আগতীয়াকৈ নিযুক্তি দিয়ে আৰু পিছত যদি DEEখিনি দিয়ে তেতিয়া অভাৰলেপিঙৰ সমস্যাটো কিছু নোহোৱা হ'ব বুলি ভাবিছে। আৰু DEE অসমৰ ফালৰ পৰাও আপোনালোকে জানে LPUPত মুঠ 5,500 পোষ্ট ওলাইছে আৰু BTCটো যদিও আনুষ্ঠানিকভাৱে এতিয়ালৈকে পোষ্টৰ ব্ৰেকআপ দিয়া নাই, তথাপিতো 1200 ওপৰত পোষ্ট থাকিব, অৰ্থাৎ প্ৰায় 7,000 আশে পাশে টোটেল পোষ্ট, বহুখিনি প্ৰাৰ্থীয়ে নিযুক্তি পোৱাৰ সম্ভাৱনা আছে। গতিকে এই ক্ষেত্ৰত এতিয়া যিহেতু ইলেকশ্যনৰ অধিসূচনা অহাৰ কাৰণে স্থগিত হৈ গ'ল, ঠিক ইলেকশ্যনৰ অধিসূচনা সময়সীমা শেষ হোৱাৰ পিছত একেলগে যদি DEE আসাম আৰু BTCৰ সকলোখিনি কাম চলে, একেলগে যদি এপইণ্টমেণ্ট হয়, নম্বৰ ভাল থকা প্ৰাৰ্থীখিনিয়ে দুয়োটাতে এপইণ্টমেণ্ট পাব, তাৰ ফলত পূৰ্বৰ বছৰবিলাকৰ নিচিনাকৈ কিছু অভাৰলেপিঙৰ সমস্যা হোৱাৰ এটা আশংকা কৰিব পাৰি। কিন্তু এই ক্ষেত্ৰত পৰৱৰ্তী সময়ত প্ৰাৰ্থীসকলে DEE বা শিক্ষা বিভাগৰ লগত যোগাযোগ কৰি তেওঁলোকে ইনিচিয়েটিভ লৈ আগবাঢ়িলে নিশ্চয় এই সমস্যাটোৰ সমাধান হ'ব। গতিকে এতিয়া আহোঁ দ্বিতীয়টো কথালৈ। আপোনালোকে নিশ্চয় গম পায় যে ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন আৰু নটিফিকেশ্যন ওলোৱাৰ ঠিক আগৰ পৰাই নটিচ ওলোৱাৰ পৰাই আপোনালোকৰ নম্বৰ বিচাৰি BTC যিসকলে আবেদন কৰিছে আপোনালোকলৈ এটা ভিডিঅ' দিছিলোঁ কাট অফ চাৰ্ভে হিচাপে, আৰু আপোনালোকৰ বহুতেই কমেণ্ট ছেকশ্যনত নম্বৰখিনি জনাইছিল আৰু বহুতেই এভাৰেজ হিচাপত তেওঁলোকৰ যি নম্বৰ আহিছে সেই নম্বৰ জনাইছিল আৰু বহুতেই নতুন পদ্ধতিৰ হিচাপত 58 কাৰোবাৰ 59 এনেধৰণে জনাইছিলে। গতিকে সেইখিনিৰ ওপৰত ভিত্তি কৰি আৰু বিশেষত যি ভেৰিফিকেশ্যনৰ লিষ্টত ওলোৱা এভাৰেজ পাৰ্চেণ্টেজ, সেই সকলোখিনি দিশ চাই আজি আমি BTCৰ ক্ষেত্ৰত কেনেধৰণৰনো কাট অফ হ'ব পাৰে তাৰ এটি বিষয়ে এতিয়া আলোচনা কৰিম। আপোনালোকে কাট অফ ভিডিঅ' বুলি ধৰি নল'ব, এটি সামগ্ৰিক বিশ্লেষণ। আমি ইয়াৰ আধাৰ হিচাপে আপোনালোকৰ কমেণ্টসমূহ লৈছোঁ আৰু দ্বিতীয়তে আমি যিখন BTCৰ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে যিখন লিষ্ট ওলাইছিল তাত থকা এভাৰেজ পাৰ্চেণ্টেজসমূহ আপোনালোকে নিশ্চয় গম পায়। BTCত 1200ৰ ওপৰত পোষ্ট আছে, তাৰে 800-850 মানে 800+ LPত পোষ্ট হোৱাৰ সম্ভাৱনা আছে। গতিকে 850+ 800ৰ ওপৰত আৰু নতুনকৈ যদি সংযোজন হয় তেতিয়া হয়তো বেছি হ'ব LPৰ ক্ষেত্ৰত, টোটেল LPUP মিলাই 1200+ হ'ব বুলি এটা কথা অনানুষ্ঠানিকভাৱে চলিছে। গতিকে আমি ধৰি ল'লোঁ 850 পোষ্ট যদি আছে, আপোনালোকে সেই যিখন লিষ্ট আছে লিষ্টৰ এভাৰেজখিনি যদি ভালদৰে চাই তেতিয়াই নিশ্চয় এটা ধাৰণা পাব। আৰু সেইখিনি দিশো চালোঁ আপোনালোকৰ কমেণ্টৰ পৰাও লৈ আমি এতিয়া সামগ্ৰিকভাৱে এটা বিশ্লেষণ আপোনালোকলৈ আনিছোঁ। ইয়াক আপোনালোকে কাট অফ বুলি নাভাবিব। আৰু বহুতৰ যিসকলৰ নম্বৰ কম থাকে তেওঁলোকে বেয়া ধৰণৰ কমেণ্ট কৰাৰ পৰা দেখা যায়, এইটো কোনো ডিপ্ৰেছ হ'বলগীয়া কথা নাই বা কোনো ধৰণৰ হতাশ হ'বলগীয়া কথা নাই। আমি এটা বিশ্লেষণ আপোনালোকলৈ আগবঢ়াইছোঁ আৰু কিহৰ ওপৰত বেছ কৰি দিছোঁ আপোনালোকে নিশ্চয় গম পাইছে। ইয়াত যিহেতু সকলো প্ৰাৰ্থীয়ে কমেণ্ট কৰা নাই, তথাপিতো সকলোৱে কিন্তু সেই এভাৰেজৰ যিখন তালিকা, সেই তালিকাখন আপোনালোকে যিখন পাব্লিছ কৰিছে সেইখনত আপোনালোকে সকলোৱে গম পাইছে। গতিকে এই সকলোখিনি দিশ চালি জাৰি চোৱাৰ পিছত আমি যদি চাওঁ BTCৰ ক্ষেত্ৰত দুটা মিডিয়াম বিশেষত প্ৰাধান্য পাব, বড়ো মিডিয়াম আৰু আছামিজ মিডিয়াম। গতিকে আমি বড়ো মিডিয়াম আৰু আছামিজ মিডিয়ামৰ কথাই ক'ম। আনৰিজাৰ্ভ কেটেগৰীত এভাৰেজ হিচাপত যদি চাওঁ কিমানলৈকে কাট অফ যোৱাৰ সম্ভাৱনা আছে, অৰ্থাৎ নতুন পদ্ধতিত যদি চাওঁ আমি এভাৰেজ হিচাপত চালে 20ৰ পৰা 21ৰ ভিতৰত, 20ৰ তলত অহাৰ কিন্তু সম্ভাৱনা কম আছে জেনেৰেল কেটেগৰীৰ ক্ষেত্ৰত আনৰিজাৰ্ভত। আপোনালোকে নিশ্চয় সেইখিনি চাব, জেনেৰেল কেটেগৰী পোষ্টৰ ব্ৰেকআপ আহিলে গম পোৱা যাব। তথাপিতো অৰ্থাৎ নতুন পদ্ধতিত 60ৰ পৰা 63ৰ ভিতৰত আৰু যদি এভাৰেজৰ হিচাপত 20ৰ পৰা 21, তাৰ হয়তো কিছু কম হ'ব পাৰে ইয়াতকৈ, কিন্তু তথাপিতো ইয়াতকৈ কম হোৱাৰ সম্ভাৱনা
নাই, 20-21 এভারেজ হিসাবত। আর ইভাগে যদি নতুন পদ্ধতিত আমি যোগ করে চাও 60-63 ভিতরতে থাকার সম্ভাবনা আছে কাট অফ আর্ন রিজার্ভ ক্যাটেগরির কারণে। আর ওবিসি এম ও বিসির ক্ষেত্রে কাট অফ 18.5 বা পড়া 19.5 ভিতরলৈকে হওয়ার সম্ভাবনা আছে। অর্থাৎ আপনার ওবিসির ক্ষেত্রে কাট অফ কিন্তু 58-59 বা 57.5 এনে ধরনের, 57 ঘরে অহার আশঙ্কা কম আছে, তথাপিতো পোস্ট চাব লাগিব, তথাপিতো 58-59 এনে ধরনের হওয়ার সম্ভাবনা আছে, হয়তো 57.5 এনে ধরনের হবগে পারে ওবিসির ক্ষেত্রে। আপনাদের নিশ্চয় গম পাইছে 19 ঘরতে থাকার সম্ভাবনা আছে এভারেজ হিসাবত। অর্থাৎ ওবিসির ক্ষেত্রে 60 তলত থাকার সম্ভাবনা আছে। ইয়ার পিছত আমি এসসি আর এসটি প্লেন্সর ক্ষেত্রে চাম। এসসি আর এসটি প্লেন্সর ক্ষেত্রে কাট অফ কিন্তু কমিব, 56-57 এনে ধরনের হওয়ার সম্ভাবনা আছে, কিন্তু পোস্ট কিমান ওলায় সেইটার উপরও নির্ভর করব। অর্থাৎ 58 তলত থাকিব এসসি আর এসটি প্লেন্সর ক্ষেত্রে। আর এসটি হিলসর ক্ষেত্রে কাট অফ যথেষ্ট কম হয়, গতি এটাই যেহেতু পোস্টর সেইখানে ওলা নাই, গতি সামগ্রিকভাবে যদি আমি চাও কাট অফ বলে আপনার নকল একটা বিশ্লেষণ আপনাদের নিজেও পোস্ট ভালদরে চালে গম পাব যে তাত আনরিজার্ভ ক্যাটেগরিত কিন্তু 60 উপর থাকার পূর্ণ সম্ভাবনা আছে, 60-63 ভিতর। আর ওবিসির ক্ষেত্রে 57.5 59 হায়েস্ট 59 হওয়ার সম্ভাবনা আছে ওবিসির ক্ষেত্রে। আর এসসি এসটির ক্ষেত্রে